মই কব বিচাৰো অখিল গগৈ যিজন এজন যদি মই আহোম হয় না তেওঁ সন্দেহ যদি প্ৰকৃত আহোম তেওঁ 2013-14 বৰ্ষত যেতিয়া তেওঁ আৰম্ভ কৰিছিলে নিজৰ যাত্ৰা এই ৰাষ্ট্ৰীয় ঘাইপথে দিয়ে তেওঁ লৈ গৈছিলে কৃষক লোকক মাটি পটা দিয়াম বুলি পেলাই হাজাৰ কৃষকক লৈ পেলাই কৈছিলে যে মাটি পটা লাগে তেওঁৰ মুখ্যমন্ত্ৰী আছিলে তৰুণ গগৈ ডাঙৰীয়া আৰু নিজে অৰ্কিড পাৰ্কত কানে কানে তৰুণ গগৈ কয় যে মোক অৰ্কিড পাৰ্কত 20 বিঘা মাটি দিলে হ'ব এই কৃষক ৰাইজক মাটি দিব নালাগে মাটি পটা নিজে 20 বিঘা মাটি লৈ ল'লে আৰু কৃষক ৰাইজৰ কথা এই 11 বছৰে হ'ল আজিলৈকে মুখৰ মাত ওলোৱা নাই সেয়ে অখিল গগৈ আজি যদি কয় এইটো এটা এনেই চমক দেখাব বিচাৰিছে আহোমৰ ভূত ল'বলৈ তেওঁ জানে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহোম নহয় নহয় যদিও আলবৰী ৰণ জেগাত তেওঁ 100 ফুটৰ উচ্চতাৰ আজি হেংদাং নিৰ্মাণ কৰিবলৈ গৈ আছে আজি বীৰ লাচিত বৰফুকনৰ 400 জয়ন্তী অনুষ্ঠান আয়োজন কৰাৰ পিছত দিল্লীত আজি ইয়াত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি এই যে হস্তীয়া ৰাজনীতি আহোমলৈ পেলাই তেওঁ কৰিব বিচাৰিছিলে অখিল গগৈ জানে যে ভৱিষ্যতে আৰু আহোম লোকে মোক ভোট নিদিয়ে অন্য জনগোষ্ঠীৰ মানুহে ভোট নিদিয়ে আৰু সেইকাৰণে তেওঁ ভাবিছে ভয়তে এই কথাবোৰ ক'লে কিবা ভোট অলপ পাম নেকি ভৱিষ্যতৰ দিনত এনে এটা আশাৰে তেওঁ ক'ব বিচাৰিলে আৰু এই কথাবোৰ সেইকাৰণে অখিল গগৈ এটা নাম ল'লে মহা পাপ হ'ব সেইকাৰণে অখিল গগৈ নাম আজিৰ দিনৰ পৰা মই নলওঁ মই এইখিনিতে আৰু এটা কথা সুধিম যে যিটো 47 ৰাষ্ট্ৰীয় ঘাইপথ 4 লেনযুক্ত 8 বছৰ হৈ গ'ল হয়তো 9 বছৰত ভৰি দিলে প্ৰধানমন্ত্ৰীগৰাকী আজি আগমন ঘটিব এই পথেৰে তেখেত যোৱা কথা আছিলে প্ৰথম যিটো নিৰ্ধাৰিত সূচী আছিলে এই পথটো এবাৰ হ'বগৈনে কিবা এটা চাওক ৰাষ্ট্ৰীয় ঘাইপথ এই পথটো কিবা কাৰণে আমাৰ হোৱা নাছিল বিভিন্ন কাৰণবশতঃ কিন্তু ইতিমধ্যে আপোনাৰ সকলোৱে আমি প্ৰত্যক্ষ কৰিছোঁ যে দিনে ৰাতিয়ে 24 ঘণ্টা কাম চলি আছে ইয়াত ঠিকাদাৰৰ অকণমান ভুল আছে বিভাগীয় যিসকল NICDSLৰ বিষয়া ইঞ্জিনিয়াৰৰ ছাছপেণ্ড হৈছে ইয়াৰ কণ্ট্ৰেক্টৰৰ ছাছপেণ্ড হৈছে কিন্তু এতিয়া আমি দেখা পাইছোঁ যে এতিয়া 3জন কণ্ট্ৰেক্টৰক দিয়া হৈছে আৰু তেওঁলোকৰ লগত আমিও বাৰ্তালাপ কৰিছোঁ যিহেতু মৈনি সমষ্টিৰ মাজেদিয়ে যায় এতিয়া নতুন মৈনি সমষ্টি কাৰণ এই অঞ্চলৰ আৰু এই অঞ্চল দুপিনে মাজেদিয়ে ৰাষ্ট্ৰীয় ঘাইপথ কৰিছে সেইকাৰণে আমিও চকু দিছোঁ অতি সক্ৰিয় আছিলে অতি সৰব আছিলে ইয়াৰ পূৰ্বে এই পথছোৱালৈ আপুনি প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা প্ৰধানমন্ত্ৰীলৈ টুইট কৰিব নেকি গোটেই যোৰহাট লোকসভা সমষ্টিৰ ৰাইজৰ উপকৃত হ'ব চাওক মোৰ বিশ্বাস আমি টুইট কৰিবলগীয়া পৰ্যায় পাব নালাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এই ক্ষেত্ৰত বহু বহাৰ তেখেতে আহিছে বিভিন্ন দল সংগঠনে তেখেতক সাক্ষাৎ কৰিছে সংবাদ মাধ্যমতো বিভিন্ন বাতৰি তেখেতে ইতিমধ্যে প্ৰত্যক্ষ কৰিছে এই বাতৰি প্ৰত্যক্ষ কৰা ৰাইজৰ কথা শুনি তেখেতে তৎপৰ হৈছে এই ৰাস্তাটো অতি শীঘ্ৰে নিৰ্মাণ কৰালে মই ক'ব বিচাৰোঁ অখিল গগৈ যিজন এজন যদি মই আহোম হয় না তেওঁ সন্দেহ যদি প্ৰকৃত আহোম তেওঁ 2013-14 বৰ্ষত যেতিয়া তেওঁ আৰম্ভ কৰিছিলে নিজৰ যাত্ৰা এই ৰাষ্ট্ৰীয় ঘাইপথে দিয়ে তেওঁ লৈ গৈছিলে কৃষক লোকক মাটি পটা দিয়াম বুলি পেলাই হাজাৰ কৃষকক লৈ পেলাই কৈছিলে যে মাটি পটা লাগে তেওঁৰ মুখ্যমন্ত্ৰী আছিলে তৰুণ গগৈ ডাঙৰীয়া আৰু নিজে অৰ্কিড পাৰ্কত কানে কানে তৰুণ গগৈ কয় যে মোক অৰ্কিড পাৰ্কত 20 বিঘা মাটি দিলে হ'ব এই কৃষক ৰাইজক মাটি দিব নালাগে মাটি পটা নিজে 20 বিঘা মাটি লৈ ল'লে আৰু কৃষক ৰাইজৰ কথা এই 11 বছৰে হ'ল আজিলৈকে মুখৰ মাত ওলোৱা নাই সেয়ে অখিল গগৈ আজি যদি কয় এইটো এটা এনেই চমক দেখাব বিচাৰিছে আহোমৰ ভূত ল'বলৈ তেওঁ জানে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহোম নহয় নহয় যদিও আলবৰী ৰণ জেগাত তেওঁ 100 ফুটৰ উচ্চতাৰ আজি হেংদাং নিৰ্মাণ কৰিবলৈ গৈ আছে আজি বীৰ লাচিত বৰফুকনৰ 400 জয়ন্তী অনুষ্ঠান আয়োজন কৰাৰ পিছত দিল্লীত আজি ইয়াত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি এই যে হস্তীয়া ৰাজনীতি আহোমলৈ পেলাই তেওঁ কৰিব বিচাৰিছিলে অখিল গগৈ জানে যে ভৱিষ্যতে আৰু আহোম লোকে মোক ভোট নিদিয়ে অন্য জনগোষ্ঠীৰ মানুহে ভোট নিদিয়ে আৰু সেইকাৰণে তেওঁ ভাবিছে ভয়তে এই কথাবোৰ ক'লে কিবা ভোট অলপ পাম নেকি ভৱিষ্যতৰ দিনত এনে এটা আশাৰে তেওঁ ক'ব বিচাৰিলে আৰু এই কথাবোৰ সেইকাৰণে অখিল গগৈ এটা নাম ল'লে মহা পাপ হ'ব সেইকাৰণে অখিল গগৈ নাম আজিৰ দিনৰ পৰা মই নলওঁ মই এইখিনিতে আৰু এটা কথা সুধিম যে যিটো 47 ৰাষ্ট্ৰীয় ঘাইপথ 4 লেনযুক্ত 8 বছৰ হৈ গ'ল হয়তো 9 বছৰত ভৰি দিলে প্ৰধানমন্ত্ৰীগৰাকী আজি আগমন ঘটিব এই পথেৰে তেখেত যোৱা কথা আছিলে প্ৰথম যিটো নিৰ্ধাৰিত সূচী আছিলে এই পথটো এবাৰ হ'বগৈনে কিবা এটা চাওক ৰাষ্ট্ৰীয় ঘাইপথ এই পথটো কিবা কাৰণে আমাৰ হোৱা নাছিল বিভিন্ন কাৰণবশতঃ কিন্তু ইতিমধ্যে আপোনাৰ সকলোৱে আমি প্ৰত্যক্ষ কৰিছোঁ যে দিনে ৰাতিয়ে 24 ঘণ্টা কাম চলি আছে ইয়াত ঠিকাদাৰৰ অকণমান ভুল আছে বিভাগীয় যিসকল NICDSLৰ বিষয়া ইঞ্জিনিয়াৰৰ ছাছপেণ্ড হৈছে ইয়াৰ কণ্ট্ৰেক্টৰৰ ছাছপেণ্ড হৈছে কিন্তু এতিয়া আমি দেখা পাইছোঁ যে এতিয়া 3জন কণ্ট্ৰেক্টৰক দিয়া হৈছে আৰু তেওঁলোকৰ লগত আমিও বাৰ্তালাপ কৰিছোঁ যিহেতু মৈনী সমষ্টিৰ মাজেদিয়ে যায় এতিয়া নতুন মৈনী সমষ্টি কাৰণ এই অঞ্চলৰ আৰু এই অঞ্চল দুপিনে মাজেদিয়ে ৰাষ্ট্ৰীয় ঘাইপথ কৰিছে সেইকাৰণে আমিও চকু দিছোঁ অতি সক্ৰিয় আছিলে অতি সৰব আছিলে ইয়াৰ পূৰ্বে এই পথছোৱালৈ আপুনি প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা প্ৰধানমন্ত্ৰীলৈ টুইট কৰিব নেকি
গোটেই যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে উপকৃত হ'ব। মোৰ বিশ্বাস আমি টুইট কৰিবলগীয়া পৰ্যায় পাব নালাগে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এই ক্ষেত্ৰত বহু বহাৰ তেখেতে আহিছে, বিভিন্ন দল সংগঠনে তেখেতক সাক্ষাৎ কৰিছে, সংবাদ মাধ্যমতো বিভিন্ন বাতৰি তেখেতে ইতিমধ্যে প্ৰত্যক্ষ কৰিছে। এই বাতৰি প্ৰত্যক্ষ কৰা ৰাইজৰ কথা শুনি তেখেতে তৎপৰ হৈছে ৰাস্তাটো অতি শীঘ্ৰে নিৰ্মাণ কৰালৈ।